2023 বৰ 15 ছেপ্টেম্বৰ তাৰিখে তেজপুৰৰ মহাভৈৰৱ মন্দিৰৰ গেটৰ সন্মুখত এটা বান্দৰে বৈদ্যুতিক তাঁৰত লাগি বিদ্যুৎপৃষ্ট হৈ ওচৰৰে আৱৰ্জনাৰ কাষত খুবেই দুখ লগাকৈ আঘাতপ্ৰাপ্ত অৱস্থাত পৰি থকা দেখিবলৈ পোৱা গৈছিল। এই নিৰীহ জীৱটোক এনে অৱস্থাত দেখা পাইছিল কেইগৰাকীমান সদা সচেতন স্থানীয় যুৱকৰ লগতে ভাৰতীয় জনতা মৰ্চাৰ সম্পাদক ভাস্কৰ জ্যোতি লহকৰে। লহকৰে ততাতৈয়াকৈ বন বিভাগক খবৰ দিয়ে যদিও বন বিভাগে কোনো ধৰণৰ সঁহাৰি নিদিলে। নিৰুপায় হৈ ভাস্কৰ জ্যোতি লহকৰে বিশিষ্ট প্ৰকৃতিপ্ৰেমী অসম চৰকাৰৰ প্ৰাক্তন অবৈজনিক বন্যপ্ৰাণী ৱাৰ্ডেন তথা সৰ্পবান্ধৱ খ্যাত সৌৰভ বৰকটকীলৈ ফোন কৰি খবৰ দিয়ে। বৰকটকী সেই সময়ত কলিয়াবৰত থকাৰ বাবে আহি পোৱাত পলম হ'ব বুলি ক'লে যদিও অহাটো নিশ্চিত বুলি যুৱকৰ দলটোক অভয় প্ৰদান কৰিলে। যিহেতু বান্দৰ আদি জীৱবোৰ ৰেবিছ আদিত আক্ৰান্ত হৈয়ে থাকে সেয়েহে সুৰক্ষাজনীন কাৰণত বান্দৰটোক উক্ত স্থানতে পশু চিকিৎসকৰ দ্বাৰা প্ৰাথমিক চিকিৎসা প্ৰদানৰ ব্যৱস্থা কৰিলে ভাস্কৰ জ্যোতি লহকৰে। ফোন কৰিছো ভেটেনেৰি কম্পাউণ্ডাৰ এজন আহিছে মাফাল মানুহ দেখে আহিছে ঘৰৰ পৰা আহি কেনে বেজী এটা দিছে আৰু আপোনাৰ স্প্ৰে এটা মাৰিছে আমি প্ৰকৃতিপ্ৰেমী বৰকটকী আহি আৱৰ্জনাৰ পৰা বান্দৰটোক উদ্ধাৰ কৰি ৰাতি 12 বজাত বন বিভাগক গতাই দিয়ে। নিশা 12 বজাৰ পিছত সংকটজনক অৱস্থাৰ পৰা কপিকুলক উদ্ধাৰকাৰীসকলে জনায় যে বান্দৰটো এতিয়া সংকটমুক্ত। এতিয়া চোৱা তুমি বান্দৰটো যদি পৰি থাকে মই কেনেকে শুম? আমি 8:30 আমাৰ তাত আহিছিলে, আমাক মোৰ মানুহজনে কৈছিলে যে ভাস্কৰ বান্দৰ এটা ইঞ্জিয়ৰ্ড হৈ পৰি আছে ৰাস্তাত, কিবা এটা কৰা। এই বান্দৰটোক আমি চাবলৈ গলো 8:30 পৰা, এতিয়া 11:30 বাজিল, ভেটেনেৰি কম্পাউণ্ডাৰ এজন আহিছে মাফাল মানুহ তেখেত আহিছে ঘৰৰ পৰা আহি কেনে বেজী এটা দিছে আৰু আপোনাৰ স্প্ৰে এটা মাৰিছে তেখেতক আমি মনৰ পৰা ধন্যবাদ জনাইছো আহিছে। তাৰ পিছৰ পৰা সবকে ফোন কৰি আছো, আপুনি DFOক ফোন কৰো, DFOই কয় আমাৰ গাড়ী নাই, DFO ফোন ৰিচিভ নকৰে। ফৰেষ্টাৰক ফোন কৰিছিলো, ফৰেষ্টাৰ ওৱান আছিলে তেখেতে কৈছে যে আমি গছপুলি লগাই আছো, গছপুলি বহুত দায়িত্ব আছে, আমাৰ গাড়ী এখন নাই, আমি জাষ্ট ঘৰ সোমাইছো। চাইনতে ঘৰ সোমাইছে তেখেত, কল মোক কৈছে চাইনতে আমি ঘৰ সোমাইছো, আমাৰ গাড়ী নাই, মোক কৈছে আপুনি বান্দৰটো লৈ আহক। মই কেনেকে লৈ আহিম বান্দৰটো? মোৰ তাত কি আছে, সঁজুলি আছে নে কি আছে না, মই জানা, মই এক্সপাৰ্ট নহয় বান্দৰ, মই এনিমেলৰ ৰখাত ধৰিব নোৱাৰো ন, মই কেনেকৈ ধৰিম? চৌদা ফৰ্মৰ চৌদাত এতিয়া কলিয়া বৰ্ড আছিলে, আমি চবকে কণ্টেক্ট কৰিছো, কোনো এটা ৰেছপঞ্চ নাই। এই ৰাতি 12 বজাত সৌৰভ দাক আকৌ ফোন কৰো, সৌৰভ দাক কিবা এটা কৰক, নহ'ব এনেকে। সৌৰভ 12 বজাত আহিছে, আহি কেনে আজি এই মাণ্ডৰটোক আমি আজি লৈ আহিছো ইয়ালৈকে বস্তাত ভৰাই কেনে। আজি এনেকুৱা দুৰৱস্থা, অসম চৰকাৰে DFOক ঘূৰিবৰ কাৰণে স্কৰ্পিঅ' দিছে, কিন্তু বান্দৰ এটা ৰেস্কিউ কৰিব বা এনিমেলৰ ৰেস্কিউ কৰিবৰ কাৰণে এখন এখন জীপ নাই। এই দুৰৱস্থা অসম চৰকাৰৰ নহয়, এইটো ফৰেষ্টৰ হয়, সিহঁতে নিজে ঘূৰে এচি গাড়ী, কিন্তু বান্দৰ এটা এটা কেছ নাই, ভেটেনাৰীত এটা কেছ নাই। আজি মই প্ৰতিশ্ৰুতি দিছো যে মোৰ ফালৰ পৰা পৰহিলৈকে এটা কেছ দিম, ইয়াতে ফৰেষ্টত এটা কেছ নাইতো, মই দিম কেছ এটা। এতিয়া কথা হৈ গ'ল, মোৰ ফালৰ পৰা মই এটা কথাই কওঁ, শুনা, এটা জীৱক তোমালোকে আজি দিন সন্ধিয়াৰ পৰা যেতিয়া লাগি তাক ট্ৰিটমেণ্টলৈকে ডক্টৰ গৈ নিয়া ট্ৰিটমেণ্ট দিয়ালৈকে, ট্ৰিটমেণ্ট দিয়াৰ পৰা মই সৌৰভ বৰকটকী হিচাপে মই সকলোকে মোৰ সময় ভাইটি হয় সকলোকে মই ধন্যবাদ জনালোঁ। আৰু এক নাই আপোনাক কৃতজ্ঞতা জনাইছোঁ। আজি এতিয়া ওপৰলৈ বিচাৰ কৰিব, এতিয়া সুস্থ
অসুস্থটো ওপৰলৈ গৈছে একদম তোমালোকৰ ইয়াত একো দুখ না ধৰে ওপৰলৈ গৈ তোমালোকে একো কফি দিব নালাগে এতিয়া ওপৰলৈ তোমালোকৰ দায়িত্বটো যাৰ যোৰ দায়িত্ব আমি নি ঘৰ ট্ৰিটমেণ্ট কৰক ইয়াত আনি দিছো কেনে এওঁলোকে ট্ৰিটমেণ্ট কৰক অফিচৰ ট্ৰিটমেণ্ট কৰক কিন্তু এতিয়া ইয়াত ক'ব গ'লে মানে কি আছে চোৱা আমাৰ জীৱ জন্তু বুলিয়ে নহয় সাপৰ পৰা আদি কৰি বহুত পলাই থাকে এইবিলাক কাম কৰিয়ে থাকিব লাগে আমি বহুতে বহুত ধৰণৰ কথাও শুনিব লগা হয় কিন্তু আমি কেতিয়া পিছ চোকা নামাৰো আৰু মোৰ পৰা সদায় সহায় পাবা এইটো নিশ্চিত থাকা মইতো আহি মইতো তোমালোকক ক'ব পাই নাথাকো মই অহাই নাই বুলি থাকি দিব পাৰিলে জাষ্ট মই চোলাটো খুলি পেলাই কৈছিলোঁ দেখিছিলা নাই ভিডিঅ'ত চাৰ্টটো খুলিছোঁ কিন্তু মইতো ক'ব পাৰিলোহেঁতেন মই নাই বুলি আহি পোৱা নাই বুলি এই মিছাটো তাৰমানে মই কিয় ক'ব নোৱাৰো জানা সিহঁতক আমি প্ৰকৃততে ভাল পাওঁ একদম ঠিক সিহঁতক মই প্ৰকৃততে ভাল পাওঁ সেইকাৰণে মই মিছা ক'ব নোৱাৰো আৰু পুনৰ মই এটাই কৈছো এনেকুৱা পৰি থকা জীৱ জন্তু যদি ক'ৰবাত অসুবিধা বিপদত পৰি আছে কেতিয়াও পিছ চুকি নাযায় ৰখিবা ৰখিবা চাবা চেষ্টা কৰিবা য'ত ওলাব ৰাতি 12টাতো কোনোবা ওলাব একদম সেইকাৰণে কৈছো সেইকাৰণে সিহঁতক সহায় কৰাটো সকলোৰে কিন্তু দায়িত্ব একদম ধন্যবাদ।